নগাঁৱত কাৰাটেৰ দুদিনীয়া প্ৰশিক্ষণ শিবিৰ নগাঁৱত অনুষ্ঠিত হৈ থকা দুদিনীয়া কাৰাটে প্ৰশিক্ষণ শিবিৰৰ দেওবাৰে সামৰণি পৰে নগাঁও জিলা কাৰাটে এছ'চিয়েশ্যনৰ উদ্যোগত অনুষ্ঠিত হোৱা এই শিবিৰটোত 2,000ৰো অধিক প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰি বিভিন্ন কৌশল আয়ত্ত কৰে উল্লেখ্য যে নগাঁৱৰ বাণিজ্য মহাবিদ্যালয়ৰ চৌহদত অনুষ্ঠিত হোৱা এই প্ৰশিক্ষণ শিবিৰটোত প্ৰশিক্ষক হিচাপে উপস্থিত আছিল ৰাজকুমাৰ বৰা আৰু পূজা ৰাণী বৰা অভিনন্দন জনাবলৈ আমাৰ দীপক বৰদলৈ ডাঙৰীয়াক অনুৰোধ জনালোঁ ৰাইজ তথা বিশিষ্ট অতিথিবৃন্দ তথা আমাৰ অতি মৰমৰ কণমানি ভাইটি ভণ্টি তথা নিউজ ডেস্ক ৰিপৰ্ট গুৱাহাটী টাইম